এফালে কালরূপী করোনা আর আনফালে প্রশাসনের যুগ্ম অযুগ্মর মায়াজাল। এই মায়াজালত এতিয়া পণবন্দী হয়ে পড়েছে গুয়াহাটী মহানগরীর সাধারণ জনতা। প্রশাসনে জারি করা কোভিডর এসওপিয়ে প্রভাব পেলাইছে সাধারণ জনতাক। যাব বিচারছো পনে পনে আমি, যে বাইদেউ আপনি কোর পর আইছে কলো যাব? মই আপনা উজামগজা খারগুলি পর আইছো, মই এতে কাম করব আপনা গণেশগুরি। আপনা যে বাসো কানে রুকি আছো আজ আধা, এটা আধা ঘন্টায় হল বাস নাই, যে কেনে কে যাম এতিয়া টাইম জিমান বাস আছে কইছে আধা রাস্তা যাম, আধা রাস্তা নামিলে তো নহব, আমি যাব লাগিব। এটা ভাড়া তো পুরা পুরা লয়েছে, আমি 20 টাকা ভাড়া পুরা লয়েছে। মানে গণেশগুরির পর উজান বজারলৈকে এই মুহূর্তত ভাড়া কিমানকে লৈছে? 20 টাকা লয়েছে, 20 টাকা লৈ আছে। খোজকাঢ়ি যাব লাগিব। আপুনি কত যাব? লাচিত নগর। কেনেকে যাব? খোজকাঢ়ি যাব লাগিব, যদি গাড়ি না পাওঁ। প্ৰব্লেমটো হৈছে, হবই আৰু নিশ্চয় হৈছে আৰু হবই। কিন্তু যদি চৰকাৰী গাড়ী কিছুমান আছিলে তেখেতসকলে যদি এনেকৈ দিলে হয় তেতিয়াহ'লে ভাল হ'ল। চৰকাৰী গাড়ীতো নাই, এতিয়া নাই, দেখা নাই, এখনো দেখা নাই। কিছুমান ক্ষেত্ৰত মই ভাবোঁ যদি ইমান লিমিটেড টাইম দিয়া হয় অলপ অসুবিধাৰ সন্মুখীন হোৱা হয়, যিহেতু বাছৰ চাৰ্ভিচটো কমাই দিছে, বাছত 50% জেগাত 30% কৰি দিছে, অ'টো ৰিক্সা চলা এজন মানুহ কৰি দিছে, তাৰে দামো মূল্য বৃদ্ধি হৈছে। কিন্তু অফিচৰ পৰাতো আমি একো ৰিনমেশ্যন নাপাম ইয়াৰ বিষয়ে, কিন্তু অফিচ কৰিবই লগা হৈছে। চ' যদি 2 সপ্তাহ তাতকৈ গভৰ্ণমেণ্টে যদি পুৰা ফুল লকডাউন দিলেহেঁতেন সেইটো বেয়া নাছিলে। স্বাভাৱিকতে গুৱাহাটী মহানগৰীত এতিয়া নামি আহিছে দুৰ্ঘৰ অন্ধকাৰ। নির্বাচনৰ আগত চৰকাৰে গুৱাহাটী মহানগৰীত যিসমূহ মহিলা আছে, যিসমূহ বৃদ্ধ লোক আছে, তেওঁলোকৰ কাৰণে গোলাপী বাছৰ ব্যৱস্থা কৰিছিল, যে বিনা পইচাত বিনা ভাড়াত তেওঁলোকে এঠাইৰ পৰা আন ঠাইলৈ যাব পাৰে। কিন্তু আজি ৰাজপথৰ পৰা হঠাতে উধাও হৈছে গোলাপী বাছ। সেইটো বিষয়ে মই ক'ব বিচাৰোঁ, যিহেতু এইটো খুব ভাল পদক্ষেপ লৈছিলে চৰকাৰে, মই ইয়াৰ কাৰণে বিজেপি চৰকাৰ বা হিমন্ত বিশ্ব শৰ্মা বা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া যিজন আছিলে তেখেতসকলক ধন্যবাদ জনাওঁ। এইটো প্ৰশাসনে ভাল ব্যৱস্থা লৈছিলে, কিন্তু আজি যদি হঠাৎ উঠাই দিয়া হয় সেইটো এটা অসুবিধাৰ সন্মুখীন হোৱা, কাৰণ বহুত কাষ্টমাৰে বা আমাৰ দৰে বহুত মানে নাগৰিকে এইটো অসুবিধাৰ সন্মুখীন হৈছে, কাৰণ আমি ডিপেণ্ডেণ্ট হয় কিছুমান ক্ষেত্ৰত। এতিয়া বাছ নাথাকে, সেইখনত পালে এটলিষ্ট আমাৰ সুবিধা আছিলে। হঠাৎ হয় গোলাপী বাছৰ এইটো আকৌ দিব লাগে আৰু অলপ বাছ ভৰাব লাগে। অকল গোলাপী নহয়, কমলা বাছো যদি সেইটো সুবিধা দিয়ে ভাল পাম। অল ASTC বাছ, গভৰ্ণমেণ্ট ৰিলেটেড বাছখিনি যদি ফ্ৰী অফ কষ্ট ছোৱালীৰ কাৰণে বা বুজুৰ্গৰ কাৰণে বা যিখিনি বয়সস্থ মানুহৰ কাৰণে যদি দিয়ে ভাল, কাৰণ কিয় এতিয়া বাছত চব মানুহ নিয়া নাই, প্ৰতি চিটত এজনকৈ লৈ গৈছে, তো সেনেকুৱা ক্ষেত্ৰত কেপাচিটি কমি গৈছে, তো বাছবিলাকৰ উপায় নোহোৱা হৈছে, মানুহ বেছি নুঠায়।